আমাৰ হিন্দু শাস্ত্ৰত, হিন্দু পৰম্পৰা বা আমাৰ বিভিন্ন পুৰাণত এগৰাকী গৰ্ভৱতী স্ত্ৰী, গৰ্ভৱতী মহিলাই কিছু কাম কিছু কৰ্ম কৰাটো উচিত নহয় বুলি উল্লেখ আছে। আপুনি যদি শিৱ পুৰাণ অনুকৰণ কৰে, আপুনি যদি বিষ্ণু পুৰাণ অনুকৰণ কৰে, আমাৰ জীৱনটোৰ বিভিন্ন পদ্ধতি, আমি প্ৰতিদিন কৰিবলগীয়া কাৰ্য আৰু জীৱনটোক যিধৰণে আমি পালন কৰিব লাগে, আগবাঢ়ি যাব লাগে, তাৰ সুন্দৰ বিৱৰণ আছে। আমাৰ ধৰ্মগ্ৰন্থবিলাকত বা আজিৰ তাৰিখত চায়েন্সেও বিভিন্ন কথা প্ৰমাণ কৰিছে। এগৰাকী গৰ্ভৱতী মহিলাৰ যি গৰ্ভত তেওঁৰ শিশুটো যি লালন পালন হয়, শিশুটো যি বিকাশ আৰম্ভণি হয়, সেই বিকাশতে নিশ্চিত হয় শিশুজনৰ জীৱনটো কি ধৰণে হ'ব, শিশুজনৰ জীৱনত কি ধৰণে প্ৰভাৱ পৰিব। আৰু আমাৰ এষ্ট্ৰলজিত তাক বিচাৰ কৰা যায় কেনেকৈ এজন মানুহৰ জন্মৰ লগ্ন বা জন্মৰ সময়খিনিক উদ্দেশ্য কৰি তেওঁৰ জীৱনটো কি ধৰণে হ'ব বিচাৰ কৰা যায়। আপুনি সকলো কথা বিশ্বাস কৰিব পাৰে নকৰিব পাৰে, কিন্তু যদি আপুনি প্ৰেক্টিকেলি যদি আপুনি এনালাইজ কৰি চায় তেতিয়া আপুনি দেখিব যে যথেষ্ট সংখ্যক লোকৰ মাতৃ আৰু পিতৃৰ গুণৰ প্ৰভাৱ ল'ৰাজনত পৰে। মাতৃ আৰু পিতৃৰ যি স্বভাৱ, সেয়া ল'ৰাজনৰ সৰু অৱস্থাতে বিকাশ পায়। আজিৰ তাৰিখত এগৰাকী গৰ্ভৱতী মহিলাই যিধৰণে মোবাইলত ব্যস্ত হৈ থাকে বা যিধৰণে যিধৰণে কৰ্মত ব্যস্ত হৈ থাকে, আপুনি দেখা পাব কিছু বছৰ পিছতে শিশুজন সেই ধৰণৰ এটা স্বভাৱ দেখা পায়। সেইকাৰণে আমাৰ হিন্দু শাস্ত্ৰ, হিন্দু পৰম্পৰাবিলাকত বা আমাৰ ধৰ্মীয় তত্ত্ববিলাকত কোৱা যায় যে এগৰাকী গৰ্ভৱতী মহিলাই কেতিয়াও কিছু অনৈতিক চিন্তা কৰাটো প্ৰয়োজন নহয়, কেতিয়াও অপকৰ্ম কৰাটো প্ৰয়োজন নহয়, বেয়া মাত মতাটো প্ৰয়োজন নহয়, বেয়া কৰ্ম কৰাটো প্ৰয়োজন নহয়, বেয়া স্থানত যোৱাটো প্ৰয়োজন নহয়, বা সকলো সময়তে সাৱধান হৈ অতিবাহিত কৰাটো প্ৰয়োজন। মাতৃগৰাকীৰ যেনে চিন্তা কৰে, যেনেধৰণে তেওঁ ভাৱনা আহে, সেই চিন্তা ভাৱনাই তেওঁৰ শিশুটোৰ ওপৰত, তেওঁৰ গৰ্ভত থকা শিশুটোৰ প্ৰভাৱ পৰে। সেইকাৰণে হিন্দু ধৰ্মই এগৰাকী গৰ্ভৱতী মহিলাক যথেষ্ট নীতি নিয়ম পালন কৰিবলৈ পৰামৰ্শ দিয়ে। কিন্তু আমাৰ যি ৱেষ্টাৰ্ণ যি কালচাৰ, ৱেষ্টাৰ্ণ যিসকল কালচাৰ ৱেষ্টাৰ্ণ আজিৰ সেই প্ৰভাৱ নাই। এগৰাকী গৰ্ভৱতী মহিলাও স্মকিং কৰি থাকে, এগৰাকী গৰ্ভৱতী ডান্স কৰিবৰ কাৰণে বিস্কুট যায়, এগৰাকী গৰ্ভৱতী মহিলাও যথেষ্ট অনৈতিক কাৰ্যত লিপ্ত থাকে। গতিকে শিশুসকলেও সেইধৰণে আচৰণ কৰাটো, সেইধৰণে জীৱন যাপন কৰাটো কোনো ডাঙৰ কথা নহয়। কিন্তু আমাৰ হিন্দু পৰম্পৰাই বা আমাৰ ভাৰতীয় পৰম্পৰাই এজন মানুহক তেওঁৰ জীৱনটো উদযাপন কৰাৰ লগতে জীৱনটো সৰুৰ পৰাই কিধৰণে তাক আগবঢ়াই লৈ যাব লাগে, মাতৃগৰ্ভৰ পৰাই কেনেকৈ তাক কৰি এটা ভাল এজন যুৱক নিৰ্মাণ কৰাৰ কথা উল্লেখ কৰে। আমাৰ হিন্দু ধৰ্মত এইধৰণে কোৱা আছে যে যিসকল মহিলাই তেওঁৰ গৰ্ভত শিশু থাকে, তেওঁলোকে ৰামৰ বা ৰামায়ণ অধ্যয়ন কৰিব লাগে, মহাভাৰত অধ্যয়ন কৰিব লাগে। এইকাৰণে কোৱা যায় কাৰণ সেই যে ধৰ্ম আচৰণবিলাক ভাল বেয়া বিচাৰ কৰি যিটো শুদ্ধ আচৰণ, সেই আচৰণটো যাতে শিশুজনৰ গাত প্ৰভাৱ পৰে, শিশুজনৰ মেণ্টেলিটিত প্ৰভাৱ পৰে। আৰু যিহেতু মহিলাগৰাকীয়ে সেই ন মাহ সময় যেতিয়া সেই কথাবিলাকত বিচাৰ বিবেচনা কৰে, তেওঁ নিশ্চয় সুন্দৰকৈ চিন্তা কৰে তেওঁ শিশুজন কি হোৱাটো প্ৰয়োজন, তেওঁ শিশুজনক তেওঁ কি কামনা কৰে, শিশুজনৰ জীৱনটো কি হোৱাটো প্ৰয়োজন। আৰু এইটো জন্ম হোৱাৰ পিছত মহিলাগৰাকীৰ চিন্তাত প্ৰকাশ পায়, মহিলাগৰাকীয়ে শিশুজনক সেইধৰণে নিৰ্মাণ কৰে। গতিকে এগৰাকী মহিলা গৰ্ভৱতী সময়খিনিত অকল গৰ্ভৱতী হোৱাই নহয়, তেওঁ সেই সময়খিনিত এক ধ্যানত মগ্ন হোৱাৰ নিচিনা হয়। তেওঁ এজন শিশুৰ জীৱনৰ ভৱিষ্যত নিৰ্ণয় কৰে, তেওঁ চিন্তা, তেওঁ সাধনাই শিশুজনৰ ভৱিষ্যত নিৰ্মাণ কৰে। গতিকে বন্ধুসকল, আমি হিন্দু পৰম্পৰাক অনুকৰণ কৰাটো প্ৰয়োজন। প্ৰতিগৰাকী গৰ্ভৱতী মহিলাই কিছু ধৰ্মীয় অনুষ্ঠান, ধৰ্মকৰ্ম বা প্ৰভুৰ ওচৰত আমি প্ৰভুৰ পৰা জীৱনৰ দৰ্শন লোৱাটো প্ৰয়োজন। আৰু আপোনাৰ শিশুজনক এজন উচিত মানুহ, এজন প্ৰকৃত মানুহ, এজন সৎ মানুহ নিৰ্মাণ কৰিবলৈ প্ৰয়াস কৰাৰ প্ৰয়োজন। আৰু সেই কৰ্ম গৰ্ভত, শিশুজন গৰ্ভস্থান গৰ্ভত থকাৰ স্থানৰ পৰাই, গৰ্ভৱতী হৈ থকা সেই মহিলাগৰাকীয়ে তেতিয়াৰ পৰাই আৰম্ভ কৰাটো অতি প্ৰয়োজন।